তোমরা কি করছো? আহি থাকোঁতে বলেৰ' পিকআপখন আপোনাৰ, মই এইপিনে আহি থাকোঁতে টাৰ্ণিং বলেৰ' পিকআপ টাৰ্ণিঙৰ পৰা ডাইৰেক্ট ওলাই মোৰ ছাইডত, মই গাড়ীখন ছাইডত বেগ মাৰি ৰখি দিলোঁ। ৰখাৰ পিছত ই গৈ মোক ফ্ৰণ্টত মাৰি দিছে। আমাৰ পেছেঞ্জাৰ অলপ দুখ পাইছে। কিমানজনে পাইছে পেছেঞ্জাৰ? আপোনাৰ 5-6 জন মানে দুখ পাইছে। কি কাৰণে হৈছে? বলেৰ' পিকআপ ড্ৰাইভাৰজনে মদ খাই আহিছে, টোপনি জালত আহি মাৰি দিছে। টোপনি গৈছিলে, তেওঁ মদ খাই অভাৰ ড্ৰিংকছ কৰি আহিছে। ক'ৰ পৰা ক'লৈ গৈছিলে? আমি আপোনাৰ গুৱাহাটীৰ পৰা ধেমাজি গৈ আছিলোঁ। কিমান আছিলে পেছেঞ্জাৰ? পেছেঞ্জাৰ আপোনাৰ 27 জন। আমি গুৱাহাটীৰ পৰা আহি আছিলোঁ বাছখনত। তাৰপাছত এই যিখন গাড়ী, এখন ব্ৰইলাৰ অনা গাড়ীখন যিখন আহি আছিলে, সেইখন গাড়ী আমাৰ সেই ইলেক্ট্ৰিচিটি পোষ্টকেইটাৰ তাৰ আগৰ পৰাই হৰ্ণ মাৰি মাৰি তেওঁলোকে বেগ, মানে ইলেক্ট্ৰিচিটি পোষ্টকেইটা কাটি পেলাই এনেকৈ বেগ আকৌ এনেকৈ বেগ কৰি পেলাই আনিছে, মানে চলাই আহি আছে আমাৰ গাড়ীখনে। আৰু আমাৰ ড্ৰাইভাৰজন বহুত মানে সাহসী, আৰু বহুত মই মানে চেলুট জনাইছোঁ তেখেতক সঁচাকৈ, মানে আমাক যে বচাইছে আজি। মানে তেওঁ কি কৈছে, ইমান হৰ্ণ মাৰিছে, ইমান হৰ্ণ মাৰি মাৰি একদম শ্ল', মানে আমি পোনেই ইখনো ৰখাই পেলাই আহিছোঁহে মানে। তাৰপিছত মই একেবাৰে আগত বহি আছোঁ, 5-6 মানুহ আহি পেলাই আগত পৰিছেহি। কিমানজন ঘাইল হৈছে? আমাৰ 8-9 জনমান আমাৰ বাছখনৰ নাকেদি তেজ ওলাইছে। কিছুমান টোপনি গৈ থকা মানুহখিনি ধৰি লওক খুন্দা আগত খুন্দা লাগিছে, তলত এজন বুঢ়া মানুহ আহিছিলে, তেওঁ ছিটৰ পৰা ওলাই পেলাই তলত পৰিলে আহি পেলাই। মই অকণমান দুখ পাইছোঁ, মোৰ এই ভৰি আঁঠুটোত অকণমান দুখ পালোঁ। মই একেবাৰে আগত মই বহি আহিছিলোঁ। আমাৰ গাড়ীখন গুৱাহাটীৰ পৰা ধেমাজিলৈকে গৈ আছিলোঁ, হয়, চেপ্টাৰ যিখন ডে ছাৰ্ভিচৰ সেইখন গাড়ী আছিলে। আৰু তেওঁ মানে আহি পেলাই কোনো ধৰণৰ কথা নাই, ইমান হৰ্ণ মাৰিছে, আৰু তেওঁ ছাইডততো যোৱাটো দূৰৈ কথা, বেগো মৰা নাই, ডাইৰেক্ট মাৰি পেলাই এবাৰ খুন্দা মাৰি ওপৰলৈ গৈ আকৌ তলত তেওঁ কৰিছে। মোবাইল ফোনটো আছিলে।